নমস্কাৰ বন্ধু বান্ধৱীসকল সপোন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছোঁ সপোনত নিজৰ প্ৰেমিক বা প্ৰেমিকাক দেখাৰ কি অৰ্থ হয় কাৰণ আমি এনেকুৱা এজন ব্যক্তি নাই যে আমি সপোন নেদেখোঁ কাৰণ আমি বিভিন্ন অৱস্থাত ভিন ভিন ধৰণে সপোন দেখিব পাৰোঁ সপোন দেখাটো যিহেতু এটা স্বাভাৱিক প্ৰক্ৰিয়া হয় আৰু এই স্বাভাৱিক প্ৰক্ৰিয়াত আমি ভিন ভিন সপোন দেখোঁ আৰু এই সপোনে কিন্তু আমাক একো একোটা অৰ্থ দি যায় বা আহিবলগীয়া দিনকেইটাৰ বিষয়ে ই এটা সংকেত দি যায় যিহেতু সপোন শাস্ত্ৰ অনুসৰি এনে বহুতো সপোন আছে যিবোৰ সপোন আমি দেখিবলৈ খুব আনন্দদায়ক হয় সেই সপোনৰ কিন্তু অৰ্থ বহু ক্ষেত্ৰত বেয়া থাকে আৰু যিবোৰ সপোন খুব ভয়ানক বা দেখি পেলাই ভয় লাগে আমাৰ পিছদিনাখন চিন্তা হৈ যায় তেনেকুৱা সপোনৰ কিন্তু অৰ্থ কিছু ক্ষেত্ৰত ভাল থাকে গতিকে যি কিনা হওক আজি আপোনালোকৰ ওচৰত সপোনৰ নিজৰ প্ৰেমিক আৰু প্ৰেমিকাক দেখিলে কি হয় সপোন শাস্ত্ৰইনো কি কয় তাৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ সপোনত নিজৰ ভাল পোৱা যদি ব্যক্তিজনক দেখা যায় তেতিয়াহ'লে ভিন ভিন অ অৱস্থাত দেখিয়াৰ ভিন ভিন অৰ্থ আছে তাৰে আজি কেইটামান অৱস্থাৰ বিষয়ে ক'বলৈ ওলাইছোঁ যদি আপোনালোকে কেনেবাকৈ সপোনত নিজৰ প্ৰেমিকাক কণা দেখে তেতিয়াহ'লে কিন্তু গম পাব যে আপোনালোকৰ যি মৰম ভালপোৱাত অলপমান কম হৈছে বা আপোনালোকৰ ভুল বুজাবুজি থাকিব পাৰে বা তেওঁ আপোনাক কিবা ক্ষেত্ৰত সন্দেহ কৰিব পাৰে বা আপুনিও তেওঁক কিবা ক্ষেত্ৰত যদি সন্দেহ কৰি আছে আৰু যদি এটাই আনটোৰ বিষয়ে যদি এই কথা জনা নাই তেতিয়া আপুনি তেওঁক কণা দেখিব পাৰে এনেকুৱা কণা দেখিলে আপোনালোকে আলোচনাত মিলিত হৈ কি ক্ষেত্ৰত কেনেধৰণে ভুল বুজাবুজি হৈছে এই ক্ষেত্ৰত আপুনি আলোচনা কৰি সেই কাম সমাধান কৰিব পাৰিব আৰু যদি লগতে সপোনত যদি নিজৰ প্ৰেমিকাক যদি কিবা বস্তু দিয়া দেখে বা মৰম চেনেহত থকা দেখে বা হাঁহি ভতি কৰি থকা দেখে তেতিয়াহ'লে গম পাব যে আপোনালোকে এই সম্পৰ্কটো বহুত দিন লাষ্টিং কৰিব বা এই সম্পৰ্কটো মধুৰ হ'বলৈ যাব আনকি এনেকুৱা সপোন দেখিলে গম পাব যে আপোনাৰ বিবাহৰ পাশতো আপোনালোকে আৱদ্ধ হ'বলৈ অতি শীঘ্ৰে যাব পাৰিব কোনো সমস্যা নোহোৱাকৈ গতিকে এনেকুৱা সপোনত নিজৰ প্ৰেমিকাক দেখাটো প্ৰায় ক্ষেত্ৰত ভাল আৰু যদি সপোনত নিজৰ প্ৰেমিকাক বেলেগৰ লগত দেখে তেতিয়াহ'লে আপুনি এটা কথা নিশ্চিত হ'ব যে আপুনি তেওঁক সন্দেহ কৰে আপুনি তেওঁক সন্দেহ কৰে বা আপুনি তেওঁক বুজি নাপায় সেয়েহে তেওঁক সপোনত আপুনি তেনেধৰণে দেখিছে গতিকে যি মনোবিজ্ঞান আৰু চাইক'লজি আৰু যি সপোন শাস্ত্ৰৰ মতে সপোনত দেখাটো ভিন ভিন ক্ষেত্ৰত ভিন ভিন অৰ্থ থাকে যদি আমি একেটা কথাকে দিনৰ দিনটো ভাবি থাকোঁ তাৰ ফলত যিবোৰ সপোন দেখোঁ সেইবোৰ সপোনৰ কিন্তু অৰ্থ বিচাৰি পোৱা নাযায় আৰু যিবোৰ সপোন আমি কোনো চিন্তা চৰ্চা নকৰাকৈ গভীৰ নিদা দেখোঁ তেনেকুৱা সপোনেৰে অৰ্থ বিচাৰি পোৱা যায় গতিকে সপোনত আপোনালোকে প্ৰে নিজৰ প্ৰেমিকাক কি অৱস্থাত কেনেধৰণে দেখিছে মোক কমেণ্ট কৰি জনাব পাৰে মই সেই কমেণ্টৰ উত্তৰ দিবলৈ চেষ্টা কৰিম গতিকে আজৰি ইমানে আছিলে ধন্যবাদ